অসমীয়া জাতিটো প্ৰাণৱন্ত কৰি থৈ গ'ল, এটা শক্তিশালী সংস্কাৰ প্ৰদান কৰিলে। আৰু আজি একবিংশ বিজ্ঞানৰ আৰু প্ৰযুক্তিবিদ্যাৰ পৃথিৱীত মৰ্যাদা সহকাৰে এই জাতিৰ পৰিচয় দাঙি ধৰিবলৈ আমাক সক্ষম কৰি তুলিলে। সেইকাৰণে গুৰুজনাৰ শ্ৰীচৰণত কৌটি কৌটি প্ৰণিপাত যাচিছোঁ। গুৰুজনাই হ'ল আমাৰ আদৰ্শ, গুৰুজনাই হ'ল আমাৰ পথ প্ৰদৰ্শক। গুৰুজনাক বাদ দি অসমীয়া জাতি বিশ্বজয় কৰাৰ কথা ভাবিব নোৱাৰে। আমাৰ ল'ৰালি কালৰ পৰা বৃদ্ধ বয়সলৈকে আমাৰ জীৱন গঢ় দিয়াৰ ক্ষেত্ৰত গুৰুজনাই পথ প্ৰদৰ্শকৰ ভূমিকা নিষ্ঠাৰে পালন কৰি আহিছে। আমি জন্ম লাভ কৰাৰ পাছত মাতৃকোলাত যি নীতি শিক্ষা গ্ৰহণ কৰোঁ, সেই শিক্ষাও গুৰুজনাই প্ৰদান কৰে। গতিকে গুৰুৰ গুণানুকীৰ্তন কৰাটো প্ৰতিজন ভক্তপ্ৰাণ বৈষ্ণৱসকলৰ দায়িত্ব আৰু কৰ্তব্য। আৰু আমি যদি জীৱন সুন্দৰভাৱে সজাই তুলিব বিচাৰোঁ, তেতিয়াহ'লে গুৰু গুণানুকীৰ্তন কৰিব লাগিব, গুৰুজনাৰ উপলব্ধি কৰিব লাগিব, গুৰুজনাক সকলো মুহূৰ্ততে লগত ৰাখিব লাগিব। কাৰণ আজি এই পৃথিৱীত যিমানখিনি প্ৰত্যাহ্বান আমাৰ সন্মুখত দেখা দিছে, প্ৰতিটো প্ৰত্যাহ্বানৰ যোগ্যতাৰে, সহিষ্ণুতাৰে, ধৈৰ্য সহকাৰে প্ৰত্যুত্তৰ দিব লগা হ'লে গুৰুৰ শ্ৰীচৰণত মূৰ দুৱাব লাগিব। আৰু আমি আমাৰ চৰিত্ৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰতো গুৰুৰ আশীষ লৈ আমি আমাৰ চৰিত্ৰ গঠন প্ৰক্ৰিয়াত আত্মনিয়োগ কৰিব লাগিব। অসমীয়া জাতীয় চৰিত্ৰ প্ৰতিগৰাকী ব্যক্তিয়ে গুৰুজনাৰ বাণীৰে উদ্বুদ্ধ হৈ নিজৰ আচৰণ, নিজৰ শিষ্টাচাৰ, শালীনতাবোধ ৰক্ষা কৰি আমাৰ চৰিত্ৰ সুন্দৰ ওপৰত গঢ় দিব লাগিব, যাতে আমাৰ মানুহে আমাৰ উপস্থিতিত মানুহে আনন্দ পায়, আমাৰ উপস্থিতিত মানুহৰ হৃদয়ত বিশ্বাসৰ ভাৱ জাগি উঠে, আস্থাৰ ভাৱ জাগি উঠে, বন্ধুত্বৰ ভাৱ জাগি উঠে, মানৱীয় অনুভূতি গঢ় লৈ উঠে। সেয়ে হৈছে গুৰুভক্তি। গতিকে গুৰুভক্তি আমি যদি প্ৰদৰ্শন কৰিব লগা হয়, এইখিনি নীতি ধৰ্ম পালন কৰিব লাগিব। জীৱন যাত্ৰাত সকলো সময়তে মনত ৰাখিব লাগিব, গুৰুজনাই জীৱনৰ বাটত কঠোৰ পৰিশ্ৰমৰ সাধনাৰে, সততাৰ নিষ্ঠাৰে আজি যিখন মানৱ সমাজক এটা অমৃত বাণী প্ৰদান কৰি গ'ল, ভক্তিৰস প্ৰদান কৰিলে, যাৰ ফলত আজি আমি যিটো সকলোৱে থিৰাং কৰোঁ যে আমি নিজৰ চৰিত্ৰ নিৰ্মাণ কৰি একো একোজন সবল আদৰ্শ নাগৰিক হিচাপে জীৱনৰ বাটত প্ৰতিষ্ঠা লাভ কৰিম, এই সংকল্প যদি এই পবিত্ৰ স্থানত মহাস্থানত গুৰুজনাৰ নামেৰে যদি আমি লওঁ, নিশ্চিতভাৱে জীৱন যুঁজত আমি জয়ী হ'ম। অসমীয়া জাতিয়ে কোনো কাৰণতে কোনো পৰিস্থিতিতে পৰাজয় স্বীকাৰ কৰিব নালাগে, কাৰণ গুৰুজনাই আমাক কোনোদিনে পৰাজয় স্বীকাৰ কৰাৰ বাবে আমাক শক্তিশালী আদৰ্শ প্ৰদান কৰা নাই। আমাৰ জীৱন যুঁজত জয়ী হ'বৰ বাবে সকলো আধ্যাত্মিক অস্ত্ৰ আমাৰ হাতত অৰ্পণ কৰি গৈছে, মহান মানৱীয় বাণী অৰ্পণ কৰি গৈছে, ভক্তিৰ প্ৰদান কৰিছে, ভক্তিৰ যোগেদি শক্তিশালী হোৱাৰ এটা পথৰ সন্ধান দিছে। গতিকে সেইবাবেই মই ভাবোঁ যে আজি এই একবিংশ শতিকাত যুক্ত প্ৰতিযোগিতাৰ উঠি অহা প্ৰজন্মই নিশ্চিতভাৱে গুৰুবাণীয়ে উদ্বুদ্ধ হৈ সুন্দৰ ৰূপত কঠোৰ পৰিশ্ৰমৰ সাধনাৰ যোগেদি নিজৰ বুদ্ধিমত্তা বৃদ্ধি কৰি আত্মবিশ্বাসৰ গৰাকী হৈ বিভিন্ন কৰ্মপথাৰত নেতৃত্ব যোগ্যতাৰে প্ৰদান কৰক। আৰু অসমীয়া সন্তানৰ সেইখিনি শক্তি আছে, এইখন অসম হাৰুৱা ভূমি, এইখন অসম বাৰেৰখনীয়া কৃষ্টি সংস্কৃতি হাৰুৱা পথাৰ, আধ্যাত্মিক চেতনা শক্তিৰে উদ্বুদ্ধ এইখন অসমীয়া সমাজ। গতিকে মই বিশ্বাস ৰাখিছো যে আগন্তুক দিনত আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শৰে এইখন সমাজক আগুৱাই নিবলৈ সক্ষম হ'ম। অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ 3,30,00,000 বৃহত্তৰ অসমীয়া সমাজখনক সকলো ক্ষেত্ৰতে শক্তিশালী কৰাৰ যাত্ৰাত আমি আত্মনিয়োগ কৰিম। আৰু মই আজি এই শুভক্ষণত মই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতি বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এই জাগৰণ হৈছে অসমীয়া জাতি গঠন কৰা জাগৰণ।
মানৱীয় প্ৰমূল্যবোধ প্ৰদান কৰা জাগৰণ আৰু আমাৰ উঠি অহা প্ৰজন্মক উচিতভাৱে গঢ় দিয়া জাগৰণ, অৰ্থাৎ এই জাগৰণৰ যোগেদি মানৱীয় প্ৰমূল্যবোধৰ গৰাকী হৈ প্ৰতিগৰাকী আমাৰ ছাত্ৰ ছাত্ৰীয়ে যেতিয়া আগন্তুক দিনত একো একোগৰাকী সফল আদৰ্শ নাগৰিক এজনী জীৱনৰ বাটত প্ৰতিষ্ঠা লাভ কৰিব পাৰে, ইয়াৰ বাবেই এই জাগৰণ সৃষ্টি হৈছে। আৰু এইখন মহামঞ্চাই সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মৰ লোকক এই মহামঞ্চত একত্ৰিত কৰি একতাৰ বাণীৰে উদ্বুদ্ধ কৰি গুৰুচৰণত মূৰ দুৱাই আশীষ লৈ জীৱনৰ বাটত আগুৱাই যোৱাৰ বাবে যিখিনি শক্তি যোগান ধৰিছে আপোনালোকে, এইটো সাধাৰণ পদক্ষেপ নহয়। এই পদক্ষেপে হাজাৰ হাজাৰ বছৰলৈ অসমীয়া জাতিক সকলো সময়তে শক্তিশালী ৰূপত ই জীয়াই ৰাখিব। মৰ্যাদা সহকাৰে অসমীয়া জাতি বিশ্বৰ যি ৰাষ্ট্ৰতেই পদাপন নকৰক কিয় সেই ৰাষ্ট্ৰতেই সন্মান বুটলিবলৈ সক্ষম হ'ব, মৰ্যাদা বুটলিবলৈ সক্ষম হ'ব। গতিকে সেইবাবে মোৰ আজি এই সুবক্ষণত গুৰুজনাৰ শ্ৰীচৰণত কৌটি কৌটি প্ৰণিপাত যাচি ইয়াত বৈষ্ণৱপ্ৰাণ ভকতসকলৰ শ্ৰীচৰণত মই এটি আবেদন ৰাখিব বিচাৰিছো। আমাৰ সন্মুখত প্ৰত্যাহ্বান আছে, উঠি অহা ছাত্ৰ ছাত্ৰীসকলক মানৱীয় শিক্ষাৰে আধ্যাত্মিক চেতনা শক্তিৰে উদ্বুদ্ধ কৰি তেখেতসকলক একো একোজন ভাল সফল ব্যক্তি হিচাপে প্ৰতিষ্ঠা কৰিব লাগিব, গঢ় দিব লাগিব। আৰু সমাজত যিখিনি কুসংস্কাৰ আৰু অন্ধবিশ্বাস আছে এইবিলাক আঁতৰ কৰাৰ বাবে আমি সকলোৱে ঐক্যবদ্ধভাৱে আগবাঢ়িব লাগিব। বৈজ্ঞানিক দৃষ্টিভংগীৰে আমাৰ মাজত এটা সুস্থিৰ বাতাবৰণ সৃষ্টি কৰিব লাগিব। মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিৰে এই সংস্কাৰ যাত্ৰাত আত্মনি কৰিব লাগিব। কাৰণ গুৰুজনাৰ কথা কেতিয়াবা ভাবিবলৈ মই আচৰিত হওঁ, বটদ্ৰৱাৰ পৰা উৰিষ্যাৰ জগন্নাথপুৰীলৈকে এফালে হৰিদ্বাৰলৈকে, হয়নে? ভাবকচোন, আজি তাৰিখত আপোনাক যদি ট্ৰেইনত ভালদৰে ফাৰ্ষ্ট ক্লাছ ট্ৰেইনত যদি টিকেটো দিয়া যায়, এ চি কোঠাত যোৱাৰ ব্যৱস্থাও কৰা যায় আৰু আপোনালোক ট্ৰেইনৰ টিকেট দিলেও হয়তো আপুনি মই এলাহ কৰিম যাবৰ কাৰণে। কিন্তু গুৰুজনাই নিজৰ অনুগামীসকলক লৈ যেনেধৰণে যাত্ৰাত আত্মনিয়োগ কৰিছিল সেই যাত্ৰাৰ বিষয়ে কিন্তু আমি আৰু অধিক গৱেষণা কৰাৰ প্ৰয়োজনীয়তা আছে। গুৰুজনাৰ প্ৰতিটো দিশ, তেখেতৰ ব্যক্তিত্বৰ প্ৰতিটো দিশ আমি গভীৰভাৱে অধ্যয়ন কৰাৰ প্ৰয়োজনীয়তা আছে। সেইবাবে মই শ্ৰীমন্ত শংকৰদেৱ সংঘক ধন্যবাদ জনাইছো, গুৰুজনাৰ নামেৰে যিখন বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হ'ল। এইখন বিশ্ববিদ্যালয় পৃথিৱীৰ বুকুত আমি এনেধৰণে গঢ় দিব লাগিব যাতে বিশ্বশ্ৰেষ্ঠ বিশ্ববিদ্যালয় হিচাপে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকলে এই বিশ্ববিদ্যালয় অধ্যয়ন কৰিবৰ বাবে আগ্ৰহ প্ৰকাশ কৰে। গতিকে সেই পৰ্যায়লৈকে আমি বিশ্ববিদ্যালয়খন আগুৱাই নিয়াৰ সকলো সমূহীয়া দায়িত্ব আমি গ্ৰহণ কৰিব লাগিব। আৰু সেইবাবে মই ভক্তিভাৱেৰে কিছুদিনৰ আগতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আমাৰ যুৱ সমাৰোহ, মই তাতো কৈছো আৰু আজিও কওঁ, ভক্তিভাৱেৰে ক'ব বিচাৰিছো, আমাৰ এইটো দায়িত্ব। মই মুখ্যমন্ত্ৰী হিচাপে নহয়, অসমীয়া খেলনীয়া এগৰাকী ভূমিপুত্ৰ হিচাপে মই উপলব্ধি কৰোঁ যে গুৰুজনাৰ নামে যিখন বিশ্ববিদ্যালয় প্ৰতিষ্ঠা হৈছে এই বিশ্ববিদ্যালয়ৰ কাৰণে আৰু 300তকৈ অধিক বিঘা মাটি আমি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছো। বিশ্বশ্ৰেষ্ঠ কেম্পাছ হওক, আৰু ইয়াৰ উপৰিও শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কৰ্পৰেট ফাণ্ডৰ বাবে এককালীন 10 কোটি টকা আগন্তুক দিনত আগবঢ়োৱা হ'ব, যাতে প্ৰতি বছৰে 10 কোটি টকাৰ পৰা তেখেতসকলে 80 লাখ টকা ইণ্টাৰেষ্ট লৈ সেই পইচাৰে যেন অন্যান্য এই সংঘৰ মহত্বপূৰ্ণ কাৰ্যসূচীবিলাক আগুৱাই নিব পাৰে। গতিকে মই বিশ্বাস ৰাখিছো যে আমি মিলাপ্ৰীতিৰে থাকিব লাগিব, সমন্বয়ৰ দ্বাৰা শক্তিশালী হোৱাৰ বাবে গুৰুজনে আমাক পৰামৰ্শ দি গৈছে। একতাৰ বাণীৰে আমি মানৱ ধৰ্ম পালন কৰিব লাগিব। গতিকে এইখিনি কাম কৰিব পাৰিলেহে গুৰুজনাই শান্তি পাব। গুৰুভক্তি মানে কি? আমাৰ যিখিনি মানৱীয় দায়িত্ব কৰ্তব্য সেইখিনি যদি নিষ্ঠাৰে পালন কৰোঁ গুৰুজনাই স্বাভাৱিকভাৱে আনন্দিত হ'ব। কাৰণ গুৰুজনাই ইমান পৰিশ্ৰম কাৰ বাবে কৰিলে, ইমানখিনি মূল্যৱান আৱিষ্কাৰ, ইমান অমৰ সৃষ্টি কাৰ বাবে কৰিলে? আমাৰ বাবে কৰিলে, আমাৰ শান্তিৰ বাবে, এইখন সমাজ সুন্দৰভাৱে নিৰ্মাণ কৰাৰ উদ্দেশ্যে।
আৰু বিশ্বশ্ৰেষ্ঠ সমাজ হিচাপে ইয়াক গঢ় দিয়াৰ উদ্দেশ্য। আৰু এই অসমৰ পৰাই আমি শান্তিৰ বাণী বিশ্বৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰিব লাগিব। এই অসমৰ পৰাই সমন্বয়ৰ বাণী আমি বিশ্বৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰিব লাগিব। গুৰুজনাই সেই শক্তি অসমীয়া জাতিৰ হাতত অৰ্পণ কৰি গৈছে। কেৱল চৰ্চা কৰিব লাগিব ভক্তিভাৱেৰে, আৰু ভক্তিভাৱৰ গৰাকী হ'ব লগা হলে কেইটিমান কথা আমি জীৱনৰ আৰম্ভণিৰ পৰাই অত্যন্ত সাৱধানেৰে সতৰ্কতাৰে আগবাঢ়িব লাগিব। আমাৰ আচৰণ মানুহে ভাল পোৱা ধৰণৰ হ'ব লাগিব, আমাৰ শিষ্টাচাৰ, আমাৰ শালীনতাবোধ সকলো সময়তে মানুহৰ আদৰ হ'ব লাগিব, মানুহৰ হৃদয়ত আমাৰ প্ৰতি ভালপোৱা ভাৱ সৃষ্টি হ'ব লাগিব, ভক্তিত ভালপোৱা ভাৱ সৃষ্টি হ'ব। ভক্তিৰ যোগেদি আপুনি মানুহৰ হৃদয় এটি সদিচ্ছা সদভাৱনা তৈয়াৰ কৰিব পাৰে, অৰ্থাৎ মানুহৰ যদি মন জৰকিব লগা হয় তেতিয়াহ'লে ভক্তিভাৱেৰে এইটো সম্ভৱ, আক্ৰোহমূলক দৃষ্টিভংগীৰে নহয়, ঈৰ্ষা কপট এইবিলাক শব্দৰ গুৰুবাণীত স্থান নাই। গুৰুজনাৰ দৰ্শনত এইবিলাক নেতিবাচক চিন্তা নেতিবাচক ধ্যান ধাৰণাৰ কোনো স্থান নাই। গুৰুজনাই প্ৰতিটো গুৰুজনাৰ সৃষ্টিত কেৱল ইতিবাচক শক্তি প্ৰচুৰ পৰিমাণে তাত নিহিত হৈ আছে। গতিকে সেই শক্তি আয়ত্ত কৰাৰ বাবে আমি বৈষ্ণৱপ্ৰাণ ভক্তবৃন্দই ভক্তিভাৱে এই যাত্ৰাত আমি অগ্ৰসৰ হ'ব লাগিব। গতিকে মই আশা ৰাখিছো আগন্তুক দিনত আমাৰ যুৱ বন্ধুসকলে, ছাত্ৰ ছাত্ৰীসকলে গুৰুজনাৰ আদৰ্শৰ অনুপ্ৰাণিত হৈ নিজৰ জীৱনটো সুন্দৰভাৱে গঢ় দিয়ে, হাজাৰজন লোকক যেন আগন্তুক দিনত সহায় কৰাৰ বাবে এটা শক্তি আয়ত্ত কৰে, আৰু যি শক্তিৰ দ্বাৰা সমাজত সকলো সময়তে শান্তিৰ বিৰাজমান সম্ভৱ হয়। গতিকে এইবাবে আজি এই শুভক্ষণত এইখিনি কথাকে মই কৈ আপোনালোক সকলোৰে শ্ৰীচৰণত মই মোৰ দুৱাই আপোনালোকৰ আশীৰ্বাদ বিচাৰিছো। ৰাজ্যখনত সকলো সময়তে শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্ব অটুট থাকক, তাৰ বাবে গুৰুজনাৰ শ্ৰীচৰণত যেন আপোনালোকে সকলোৱে ভক্তিভাৱে প্ৰাৰ্থনা জনায়। আৰু লগতে এইবাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছো, প্ৰথমবাৰৰ বাবে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 572 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ এইবাৰ আমি 26 ছেপ্টেম্বৰ চৰকাৰীভাৱে আয়োজন কৰিম। প্ৰথমবাৰৰ বাবে ৰাজ্য চৰকাৰে এই আবিৰ্ভাৱ মহোৎসৱ ৰাজ্যজুৰি ভক্তিভাৱেৰে ইয়াক উদযাপন কৰিব, আৰু মই সেই ক্ষেত্ৰত আপোনালোকৰ আগন্তুক সহযোগিতা বিচাৰিম। কেন্দ্ৰীয় সমিতিৰ পৰা আৰম্ভ কৰি আপোনালোক সকলোৱে জিলা সমিতি যেন আমাৰ প্ৰশাসনক এই ক্ষেত্ৰত সহায় কৰে, কাৰণ গুৰুজনাক সকলো সময়তে আমাৰ মাজত 24 ঘণ্টাই আমাৰ মাজত ৰাখিব লাগিব, তেতিয়াহে আমি শক্তিশালী হৈ জীৱনত আনন্দ বুটলিবলৈ সক্ষম হ'ম। নহয় মই আজি আৰু বেছি দীঘলীয়া নকৰোঁ, কেৱল প্ৰম চদা ৰাইজ আপোনালোকে আশীৰ্বাদ দিয়ক, আমাৰো আমাৰ কাম কাজৰ ওপৰত আপোনালোকে চোকা দৃষ্টি ৰাখিব, চৰকাৰৰ কাম কাজৰ ওপৰত চোকা দৃষ্টি ৰখাৰ দায়িত্ব সমাজখনে ল'বই লাগিব, আমাৰ বেয়াটো হ'লে আঙুলিয়াই দেখুৱাব, কাৰণ আমি আপোনালোকৰে হৈছে পুত্ৰ কন্যা। গতিকে এইখন সমাজ সৰ্বাংগ সুন্দৰ সৰ্বতো প্ৰকাৰে শক্তিশালী কৰাৰ আমাৰ দায়িত্ব আছে, কৰ্তব্য আছে। গতিকে সেইবাবে চৰকাৰ আৰু জনসাধাৰণ একাকাৰ হৈ ভৱিষ্যত প্ৰজন্মক আমি শক্তিশালীৰ ওপৰত গঢ় দিব লাগিব। সেইবাবে মোৰ সকলোৰে ওচৰত আহ্বান, সকলো সময়তে যাতে অসমৰ বুকুত গুৰুজনাই যি পথেৰে আমাক আগুৱাই যোৱাৰ বাবে পৰামৰ্শ দি গৈছে, অৰ্থাৎ সকলো সময়তে যাতে অসমৰ বুকুত সুস্থ সবল শৈক্ষিক পৰিৱেশ জীয়াই থাকে, তাৰ বাবে যেন সকলোৱে আপোনালোকে সহযোগিতা আগবঢ়ায়। সুস্থ সবল শৈক্ষিক পৰিৱেশ সকলো সময়ত জীয়াই থাকিলেহে উঠি অহা চামটোৱে অধ্যয়নৰ ক্ষেত্ৰত মগ্ন হ'ব পাৰিব, অধ্যয়নৰ ক্ষেত্ৰত গভীৰভাৱে তেখেতসকলে মগ্ন হৈ জ্ঞান আহৰণ কৰি জীৱনৰ বাটত শক্তিশালী একো একোগৰাকী নাগৰিক হিচাপে নিজক প্ৰতিষ্ঠা কৰিব পাৰিব। ইয়াৰ উপৰিও কৰ্ম সংস্কৃতিৰ দ্বাৰা আমাৰ উৎপাদন শক্তি বৃদ্ধি কৰিব লাগিব, আমাৰ দক্ষতা বৃদ্ধি কৰিব লাগিব, আমাৰ যোগ্যতা বৃদ্ধি কৰিব লাগিব। কৰ্ম সংস্কৃতি অবিহনে জীৱনৰ বাটত সফলতা অৰ্জন কৰাটো সম্ভৱ নহয়, গুৰুজনাই নিজেই দৃষ্টান্তমূলক উদাহৰণ দাঙি ধৰি গৈছে। গতিকে সেইবাবে গুৰুজনাৰ আদৰ্শৰে আগন্তুক দিনত আমাৰ অসমৰ বুকুত যেন সকলো সময়তে
কর্ম সংস্কৃতি বিরাজমান হয়, কোনো এজন এলাহ নকরে, নিজ নিজ কর্মভূমিত যেন নিষ্ঠায় কঠোর পরিশ্রমত মগ্ন হয়, তেতিয়াহে নিশ্চয়ভাবে এই প্রতিযোগিতার পৃথিবীত আমি আমার শ্রেষ্ঠতা প্রদর্শন করবলৈ সক্ষম হম। জয় গুরু শঙ্কর, জয় গুরু শঙ্কর, জয় গুরু শঙ্কর। মই আপনাদের আহ্বান জানাইছো, এবার কক থিয় হয়ে জয় গুরু শঙ্কর, জয় গুরু শঙ্কর, জয় গুরু শঙ্কর। এই হল আমার সংকল্প, গুরুজনার চরণত কোটি কোটি প্রণিপাত যাচি, সকলকে প্রণাম জানায় মই মোর বক্তব্য সামৰিলো। ধন্যবাদ। জয় অসম, জয় হিন্দ।